নমস্কাৰ মই পিটিসিখে আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছো আপোনালোকৰ ভালনে বাৰু আশা কৰো সকলোৰে ভালে থাকে আজি মই আপোনালোকলৈ এটা বেলেগ ধৰণৰ ভিডিও আগবঢ়াম বুলি ভাবিছো যাহকচোন তেনেহলে ভিডিওটো চাই লওক যদি আপুনি প্ৰথমবাৰ মোৰ ভিডিওটো চাইছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব বহুদিন ধৰি অসমত ভোডাফোন আৰু আইডিয়া সেৱাসমূহ আমাক আগবঢ়াই আহিছে আৰু এই সেৱাসমূহ আমি সকলোৱে লৈ আছো আৰু এতিয়া ভোডাফোন আৰু আইডিয়াই নতুনকৈ নাম লৈছে ভিআই আৰু তেওঁলোকে আমাক বহুত ভাল এটা অফাৰ দি আছে যেটো আমাক জিও বা এয়াৰটেলে ইমান দিনে দিব পৰা নাই আৰু সেই অফাৰৰ বিষয়ে আপোনালোকক মই আজি অৱগত কৰাম বুলি ভাবিছো আৰু এই অফাৰখিনি সঁচাকৈ বহুত প্ৰশংসনীয় আৰু জিও বা এয়াৰটেলে দিয়াতকৈ ডাবল বেনিফিট আমাক তেওঁলোকে দি আছে আহক তেতিয়াহলে চাই লওঁছো ভিআই যিখিনি সেৱা আৰু সেই সেৱাসমূহৰ বিষয়ে আমি জানিবলৈ হলে গুগলত গৈ পেলাই myvi.in ত আপোনালোকে সাৰ্চ কৰি চাব পাৰিব তাৰ সম্পূৰ্ণ পেকেজৰ বিষয়ে আপোনালোকে জানিব আৰু তেতিয়াহলে মই আপোনালোকক কৈ দিছো এটা হল 299 আৰু সেই পেকেজটোৰ আপোনাৰ ভ্যালিডিটি আছে 28 ডেজ আৰু কল সম্পূৰ্ণ ফ্ৰী পাব 4GB ডাটা পাব ডেইলি আৰু 100টা SMS পাব এইখিনি পাব 299 টোত আৰু আপোনাৰ আছে 499 আৰু এই পেকেজটো আপুনি 4GB ডাটা ডেইলি পাব আৰু 100টা SMS পাব লগতে এই পেকেজটোৰ ভ্যালিডিটি হল 56 ডেজ যেটো আমাক জিও বা এয়াৰটেলে আগবঢ়াব পৰা নাই আৰু আনটো এটা অফাৰ হল 699 আৰু এই পেকেজটোৰ ভ্যালিডিটি হল 84 ডেজ আৰু ইয়াতো থাকিব 4GB ডাটা ডেইলি আৰু 100টা SMS আৰু ইয়াতকে আমাক ভাল কি লাগিছে কওকচোন আৰু এক্সট্ৰা আপুনি 2GBও পাব আৰু কলটো ফ্ৰী থাকিবই তেতিয়াহলে আমি সকলোৱে এই পেকেজ কিটাৰ লাভ সোনকালে উঠাব লাগে এই পেকেজ কিটাৰ যেহেতু 3 মাহলৈকে আমাক দিলে হয়তো আৰু 3 মাহৰ পিছতো আমাক ভিআই বহুতখিনি সুবিধা দিব পাৰে যিখিনি আমাক এয়াৰটেল বা জিও আজিলৈকে আগবঢ়োৱা নাই আপোনালোকে অতি সোনকালে আপোনালোকৰ ওচৰত থকা ভিআই অফিচলৈ যাওক আৰু এখন নতুনকৈ সিম লৈ লওক আৰু মইও ভাবিছো যে মই অতি সোনকালে গৈ এখন ভিআই সিম উলিয়াই লম এইখিনি আছিল আজি মোৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আজিলৈ তেনেহলে বাই বাই